বা তই কি চিন্তা কৰি আছ? আৰু নেখেল নেকি? ভণ্টি, আৰু নেখেলো দে, আজিলৈ স্কুললৈ যাবৰ সময় হ'ল নহয়। তাকেহে মা কলৈ গ'ল জানো, আহি পোৱা নাই যে, সেইটোকেহে ভাবি আছোঁ। অঁ, মাচোন আজি ৰাতিপুৱাই যোৱা, এতিয়ালৈকে ঘৰলৈ অহাই নাই। আমি বাৰু স্কুললৈ যাবৰ হ'ল বুলি মায়ে গম নাপায় নেকি? আমি কি খাই যাম বা? মায়ে আমালৈতো একোৱে বনোৱা নাই আজি। ঘৰত বা কিবা আছেনে নাই মায়ে আমাক বনাই দিবলৈ, তাৰোতো ঠিক নাইচোন। দেউতাই ঘৰলৈ একো বস্তু বজাৰ কৰি নানেই। মায়ে লোকৰ ঘৰত খুজি খুজি কিমান আনি আনি আমাক খুৱাব বাৰু কচোন। মায়ে চাগে আমাৰ কাৰণে খোৱা যোগাৰ কৰিবলৈকে ক'ৰবালৈ ওলাই গৈছে। ভণ্টি, আমি খাবলৈ নাপালেও তেনেকৈ স্কুললৈ যাম। তই কিন্তু মাক একো নকবি। হ'ব দে বা, তই কোৱা মতেই কৰিম, মই একো নকওঁ। আমি দুইজনীয়ে বহুত ভালদৰে পঢ়িব লাগিব। মাৰ যাতে দুখবোৰ এদিন আমি নোহোৱা কৰিব পাৰোঁ, সেই কথা মনত ৰাখিব লাগিব বা। অঁ ভণ্টি, তই একদম ঠিক কথা কৈছ। মায়ে কিয় ইমান দেৰি কৰিছে বাৰু? স্কুললৈ যাব হ'ল নহয় আমাৰ। মা আহিলা তুমি? ইমান দেৰি কৰিলানে? আৰু এনেকৈ মনটো দুখ কৰি কিয় আহিছা মা? মোৰনো সুখ কোনদিনা হ'ব? সদায় দুখতেই যাব জীৱনটো। তহঁত দুজনী স্কুললৈ যাব লাগে যে। আজি স্কুললৈ যাবলৈ, খুৱাই পঠাবলৈ একো নাই ঘৰত। সেইকাৰণে কিবা এটা বিচাৰি গৈছিলোঁ ওচৰৰ কেইঘৰত। সকলোৱে আজি বেয়াকৈহে কৈছে অ'। সিহঁতে বাৰু মোক কিমান দিব আৰু সদায় সদায় এনেই। কিমান আৰু মই বিচাৰি যাম সেইবোৰ মানুহৰ ঘৰত কচোন। তুমিনো কিয় বিচাৰি যাব লাগে মা? লোকৰ ঘৰত সদায় সদায় এনেকৈ বিচাৰি নাযাবা। তুমি কেৱল আমাক খুৱাবলৈকে বিচাৰি নোযোৱা নহয়, দেউতা আৰু আইতাকো তেনেকৈ লোকৰ ঘৰত খুজি খুজি আনি খুওৱা। দেউতাই বাৰু কিয় ঘৰৰ কথা কোনো চিন্তা নকৰে মা? আমাৰ দুজনীকো দেখিব নোৱাৰে অলপো, তোমাকো দেখিব নোৱাৰে কিয় মা? তোমালোক দুজনী লগ হৈ থাকিলে মই কেনেকৈ সহ্য কৰোঁ বাৰু কোৱাচোন। আৰু এতিয়া সৰু হৈ আছা তোমালোকে, ভোক সহিব পৰা হোৱা নাই নহয়, সেয়েহে আমাৰ ঘৰত বিচাৰি যাব লগা হয়। দেউতাৰে ঘৰখনৰ কথা চিন্তা নকৰে, কাৰণ মই দৰা সন্তান জন্ম দিব নোৱাৰিলোঁ যে। তোমালোক দুইজনী ছোৱালী হোৱাৰ বাবে তোমালোককো খং কৰে, মোকো খং কৰে। কিন্তু ভগৱানে ল'ৰা সন্তান এটা নিদিলে মইনো কি কৰিম বাৰু কোৱা। বাৰু বাদ দিয়া সেইবোৰ, এতিয়া ব'লা ভিতৰলৈ যাওঁ। তোমালোকৰ স্কুললৈ যাবৰ সময় হ'ল চাগে। মই লৰালৰিকৈ ভাত কেইটামানকে বনাই দিওঁ, চাউল কেইটামান খুজি আনিছোঁ। মা, আমাৰ সময় হ'লেই বাৰু স্কুললৈ যাবলৈ। নাখালেও একো নাই দিয়া, আজি নোখোৱাকৈয়ে যাম। তুমি এনেকৈ দুখ কৰি নাথাকিবা মা। দেউতাই যি কয় কৈ থাকক, সেইবোৰ ভাবি নাথাকিবা। আমি দুইজনী আছোঁ নহয় তোমাৰ লগত। ল'ৰা আৰু ছোৱালীৰ মাজত কোনো পাৰ্থক্য নাই, সেইবোৰ দেউতাইহে ভাবি থাকে। আৰু আমিও যে ল'ৰাৰ দৰে কাম কৰিব পাৰোঁ, এদিন সেইটো কথা দেউতাক দেখাই দিম। সেইবোৰ সময়ত হ'ব মাজনী, ব'লা এতিয়া ভিতৰলৈ যাওঁ। আহা মা। চুনু, মুনু, তোমালোক দুইজনে কি কৰি আছা? পঢ়া নাই নেকি আজি? মা, আমি পঢ়িলোঁ, বহুত সময় পঢ়িলোঁ যে। সেয়ে এতিয়া বা আৰু মই কিবা এটা কথা পাতি আছিলোঁ। অঁ, কি কথা পাতি থাকা তেতিয়া তোমালোকে? দিনতে বনাই থোৱা ভাত অকণমান আছে, তাকে দুইজনীয়ে খাই দিবা। মই অলপ শুই দিওঁগৈ, মোৰ গাটো একেবাৰে ভাল লগা নাই আজি। কিন্তু মা, আমি দুইজনীহে খাম যে, বাকী তোমালোকে কি খাবা? আৰু দেউতা আহিচোন খঙেই কৰিব তোমাক একো খাবলৈ নাপাবলৈ হ'লে। যি কৰা কৰিব আৰু মনো, সেইবোৰ কথা মই ভাবি নাথাকোঁ আৰু। সদায়নো মই কিমান লোকৰ ঘৰত বিচাৰি আনি আনি তেওঁলোকক খুৱাই থাকিমহি। তেওঁতো চিন্তা কৰিব লাগে নিজৰ পৰিয়ালটোৰ কথা। আজি কিবা ক'বলৈ হ'লে মই মুখে মুখে কৈ দিম। সদায় এনেকৈ সহ্য কৰি থাকিব নোৱাৰা হৈছোঁ আৰু মই। ঐ, ক'ত গ'লি তই? মোলৈ একো ভাত পানী নাই যে খাবলৈ, একো বনোৱাই নাই নেকি? ক'ত গ'লি তই? মা, দেউতা আহিলেইচোন, তোমাক আকৌ খং কৰিব এতিয়া। তুমি যোৱাচোন সোনকালে দেউতাৰ ওচৰলৈ, ভালদৰে বুজাই ক'বা কথাবোৰ। তুমি আকৌ কাজিয়া নালাগিবা মা, মোৰ বৰ ভয় লাগে তোমাক যে দেউতাই খং কৰে। আকৌ তুমি কিবা ক'বলৈ হ'লে তোমাক মাৰপিটহে কৰিব। আমি বৰ কষ্ট পাওঁ মা তোমাক তেনেকুৱা কৰিলে। হ'ব দিয়া, তোমালোক দুইজনীয়ে চিন্তা নকৰিবা, মই সেইবোৰ একো নকৰোঁ। তোমালোক ওলাই নাহিবা কিন্তু দেই, ৰুমতে সোমাই থাকা। তেওঁ কি কয় মই শুনোগৈচোন বাৰু। অঁ, যোৱা মা। মদন, তই আহিলি, ইমান খঙত আছ যে কি হ'ল আকৌ? মা, দিনটো আজি মই একো খোৱাই নাই, এতিয়া ঘৰলৈ আহিছোঁ। পাকঘৰত গৈ চাইছোঁগে একোৱেই নাই খাবলৈ। তই ভাত খালি নেকি? ক'ৰপা খাবিনো, তোৰ ঘৈণীয়েৰে জানো মোক গুৰুত্ব দিয়ে? মই কি খাইছোঁ নাখাইছোঁ সেইবোৰ তাই একো গমেই নাপায়। কেৱল মাত্ৰ জীয়েক দুজনীক চাব লাগে, নিজৰ পেটটো পুৰাব লাগে, সেইটোহে চিনি পায়। অঁ, মই তাইৰ কথাবোৰ চাই আছোঁ নহয়, সেই জীয়েক দুজনীৰ বাবে তাই একোৱেই চিনি নাপায়। ল'ৰা দুটা জন্ম দি থোৱা হ'লে আজি মোৰ এনেকুৱা অৱস্থা নহ'লহেঁতেন। ছোৱালী দুজনীকৈ জন্ম দি থৈছে নহয়, সেইকাৰণে কেৱল সেই দুজনীৰ কথাকে চিন্তা কৰি থাকে। আজি মই কি কৰোঁ তই চাই ল'বি, তাইক যি কৰ কৰিবি আৰু। মোৰো তাইক একেবাৰে সহ্য নোহোৱা হৈছে, নহ'লে এই ছোৱালী দুজনীক লৈ তাইক ক'ৰবালৈ খেদি যা তই। ময়ো সেইটো কথাই ভাবিছো। তই মাতচোন মাক, তাইক এইখিলে মাত। ঝুমু, অ ঝুমু, চাই এইফালে ওলাই আহ। মা এনেকৈ মাতি আছিল যে মোক। মাক মইহে মাতিবলৈ কৈছিলো, মই দিনটো ঘৰত একো খোৱাই নাই, এতিয়া মোলৈ খাবলৈ একো নাই যে। আপুনি ঘৰত কেৱল খাবলৈহে বিচাৰে, কিন্তু ঘৰখন চলিবলৈচোন আপুনি একোৱে চিন্তা নকৰে, একো এটা বস্তুৱে যোগাৰ নিদিয়ে আপুনি ঘৰখনত। এই ছোৱালী দুজনীক মই ক'ৰ পৰা কেনেকৈ কি কৰি খুৱাই আছোঁ, আপুনি বাৰু এবাৰ ভাবেনে সিহঁত দুজনী জানো আপোনাৰ এই সন্তান নহয়? তই যে আজি মোৰ মুখে মুখে এনেকৈ উত্তৰ দিছ, ক'ত সাহস পালে এনেকৈ কথা ক'বলৈ? এই দুজনী মোৰ ছোৱালী বুলি মই কেতিয়াও নাভাবোঁ। ল'ৰা হোৱা হ'লে ভাবিলোহেঁতেন। দুজনীকৈ ছোৱালী তইহে জন্ম দি থৈছ, ল'ৰা হোৱা হ'লেতো আজি মোৰ এনেকুৱা অৱস্থা নহ'লহেঁতেন। সিহঁত দুজনীলৈ যদি তই যোগাৰ কৰিব পাৰ, মা আৰু মোৰ কাৰণে কিয় নোৱাৰ যোগাৰ কৰিব? সঁচাই এজনো তই ছোৱালী দুজনীক ক'ৰবাৰ পৰা কিবা এটা কৰি হ'লেও আনি খোৱা আহি। মই যে থাকোঁ মোৰ কথা এবাৰো নাভাব, কাৰণটো কিনো? মোৰোতো ভোক লাগে। মা মইনো আৰু লোকৰ ঘৰত কিমান বিচাৰি বিচাৰি যাম কওকচোন। ওচৰৰ কেইঘৰত বিচাৰোঁতে বিচাৰোঁতে সিহঁতে আজিকালি মোক কথাই শুনে। আজি ৰাতিপুৱা ছোৱালীজনী স্কুললৈ যাওঁতে খুৱাই পঠিয়াবলৈ একো নাছিল, আজিও কৈছিলোঁ, কিন্তু সকলোৱে মোক বেয়া কৰিহে কয়। মই আৰু কিমান লোকৰ ঘৰত বিচাৰিম, মই নোৱাৰা হৈছোঁ। মা বেয়া নাপাব আপোনালোকে মোক, সেয়ে আজি আপোনালোকক খাবলৈ দিবলৈ একো নাই আৰু মই নিজেও একো খোৱা নাই। তই নিজে খাওঁ নাখাওঁ সেইটো তোৰ কথাহে, যদি জীয়েৰ দুজনলৈ খাবলৈ গোটাই আনিব পাৰ, মা আৰু মোৰ কাৰণে কিয় নোৱাৰ? আৰু তহঁতক মই সহ্য কৰিব নোৱাৰা হৈছোঁ। যদি তই লোকৰ ঘৰত বিচাৰি আনি আমাক খাবলৈ যোগাৰ কৰি দিব পাৰ, তেতিয়াহ'লে এইখন ঘৰত থাকিব পাৰিবি। আৰু যদি নোৱাৰ, আজি এই মুহূৰ্ততে এই দুজনীক লৈ তই ইয়াৰ পৰা ওলাই যা। কিন্তু এই ৰাতিখন মই ছোৱালী দুজনীক লৈ ক'লে ওলাই যাম, আৰু মইনো বাৰু আপোনালোকলৈ কেনেকৈ খোৱাৰ যোগাৰ কৰি আনিম কওকচোন? এনেকুৱা কথা নক'ব, আপোনাৰ অবিহনে আমাক কোনে আশ্ৰয় দিব বাৰু? মই কেনেকৈ জানো কোনে আশ্ৰয় দিব? তহঁত ইয়াৰ পৰা গুচি গ'লে এই ঘৰখনত মা আৰু মইহে থাকিম, গতিকে মা আৰু মোৰ কাৰণে খোৱাৰ যোগাৰ মই নিজেই কৰিব পাৰিম। গতিকে এতিয়া ইয়াৰ পৰা ওলাই যা আৰু বেছি কথা কৈ নাথাকিবি। মা আপুনি এবাৰ এখেতক বুজাওকচোন, মই বাৰু ছোৱালী দুজনী লৈ ক'লৈ গুচি যাম এতিয়া? মইনো তাক কি বুজামনো? সি যেতিয়া ওলাই যাবলৈ কৈছে, তই এই ছোৱালী দুজনীক লৈ ইয়াৰ পৰা ওলাই যা, ক'ৰবাত কিবা কৰি তেনেকৈ চলিব পাৰিবি তিনিওজনী। যা যা সোনকালে যা, তহঁত গুচি গ'লে মোৰো ইমান কষ্ট নহয় আৰু ইয়াত। এনেকৈ ৰৈ থাকিবি নে ওলাই যাবি নে চুলিত ধৰি গতিয়াই বাহিৰ কৰি দিব লাগিব তহঁত তিনিওজনীকে? হ'ব, তেনেকুৱা নকৰিব, মই এতিয়াই ওলাই যাম ছোৱালী দুজনীক লৈ। ভগৱান আছে নহয়, নিশ্চয় আমাক চাব চাগে। আপোনালোক ভালে থাকিব। মা আমি বাৰু এতিয়া ক'লৈ যাম এই ৰাতিখন? দেউতা আৰু আইতাই আমাক এনেকৈ কিয় ঘৰৰ পৰা উলিয়াই দিছে মা? ক'লৈ যাম মই একো নাজানো। তেওঁলোকক আমাৰ ঘৰত বিচাৰি আনি খোৱাৰ যোগাৰ দিব নোৱাৰাৰ বাবে ঘৰৰ পৰা এনেকৈ উলিয়াই দিছে আমাৰ তিনিওজনীক। ব'লাচোন খোজকাঢ়ি কাঢ়ি গৈ থাকোঁ, কাৰোবাৰ ঘৰত লাইট জ্বলি থকা দেখিলে সোমাম আৰু ৰাতিটোৰ কাৰণে। দুখ নকৰিবা, আমাৰ কপালত এনেকৈয়ে লিখা আছে। মা আহাচোন আমি আগলৈ গৈ থাকোঁ, মোৰ দূৰণিত অলপ পোহৰ দেখিছোঁ, তালৈকে যাওঁ। ব'লা, তোমালোকে দুখ নকৰিবা, ব'লাচোন গৈ থাকোঁ আৰু অলপ আগলৈ। তোমালোক তিনিওজনীয়ে এই ৰাতিখন আমাৰ বাহিৰৰ দৰে কি কৰি আছিলা? ক'ৰ পৰা আহিছা তোমালোক? দেউতা, কিনো ক'ম আমাৰ দুখৰ কথা। মোৰ দুজনীয়ে ছোৱালী, ল'ৰা সন্তান জন্ম দিব নোৱাৰাৰ বাবে মোৰ শাহু মাৰ মানুহজনে বৰ কষ্ট দিয়ে। সদায় আনৰ ঘৰত খুজি খুজি আনি তেওঁলোকক খুৱাবহি লাগে। এতিয়া ওচৰ চুবুৰীয়া মানুহ কেইঘৰো আমাক একো দিব নিবিচাৰে। কিমান দিব আৰু কওকচোন? আজি সিহঁতক খাবলৈ একো আনি দিব নোৱাৰাৰ বাবে শাহুমা আৰু মানুহজনে অত্যাচাৰ কৰি ঘৰৰ পৰা উলিয়াই দিছে। ৰাতিখন ক'লৈ যাম বাৰু ছোৱালী দুজনীক লৈ? মই খোজকাঢ়ি আহি থাকোঁতে দেখিলোঁ আপোনাৰ ঘৰত পোহৰ হৈ আছে, ভাবিলোঁ মানুহ আছে নিশ্চয়, সেয়ে ভাবি বাহিৰতে ৰৈ আছিলোঁ। কোনোবা বাহিৰলৈ ওলালে মাত দিম বুলি। ৰাতিটোৰ কাৰণে আশ্ৰয় পামনে আমি? অঁ ককা, আমাৰ নিজৰ দেউতা থকাৰ পিছতো ভণ্টি আৰু মোক দেউতাই অলপো মৰম নকৰে, আৰু মাক খুব অত্যাচাৰ কৰে, মাৰপিটো কৰে। ককা, আইতায়ো মাৰপিট কৰে মাক। আমাক আজি ৰাতিটো থাকিবলৈ দিয়া তুমি। ঠিক আছে, তোমালোক ইয়াতেই থাকিবা বাৰু। কিন্তু এটা কথা ভাবিহে মই আচৰিত হৈছোঁ, আজিৰ সময়টো বাৰু ল'ৰা আৰু ছোৱালীৰ পাৰ্থক্য বিচাৰি এনেকৈ অত্যাচাৰ কৰিব লাগেনে মানুহৰ ওপৰত? ভগৱানে যে তোমালোকক দুজনী ছোৱালী দিছে, সন্তানৰ মুখ দেখিছা, সেয়াই তোমালোকৰ বাবে বহুত। কিন্তু এনেকুৱা কৰিব লাগেনে? ইমান বেয়া মানুহ থাকিব পাৰেনে পৃথিৱীত? দেউতা, আপোনাৰ ঘৰত যদি আমি আজি ৰাতিটো থাকোঁ, আপোনাৰ ঘৰৰ মানুহে কিবা ক'ব নেকি দেউতা? সেইবোৰ অলপো চিন্তা নকৰিবা। মোৰ এই ঘৰখনত মই কেৱল অকলেহে থাকোঁ। এওঁ ঢুকোৱা আজি কেইবাবছৰো হ'ল। আমাৰ ল'ৰা ছোৱালী নাছিলেই নহয়। মই বৰ অকলশৰীয়া। ভালেই হ'ল দিয়া, তোমালোক ইয়াতেই থাকিবা। মোৰ দুজনী নাতি হ'ল এতিয়াৰ পৰা। আহা, ভিতৰলৈ আহা, বহুত ৰাতি হ'ল নহয়। হ'ব দেউতা, বলক তেতিয়াহ'লে। মাজনী, তোমালোক দুজনীও আহা মোৰ লগতে। আজিৰ পৰা তোমালোক ইয়াতে থাকিবা। আহা। বলক ককা। দেউতা, আপুনি আজি ক'ত গৈছিলে ৰাতিপুৱাই? মই আপুনি ৰুমত আছে বুলি চাহ বনাই আনিলোঁ, আপুনি ৰুমত নাই। বোৱাৰী, মই মৰ্ণিং ৱাক কৰিবলৈ যাওঁ নহয়, তোমাক সেই কথা ক'বলৈ নহ'লেই। আজিৰ পৰা ৰাতিপুৱাই মোৰ কাৰণে চাহ নবনাবা, মৰ্ণিং ৱাক কৰি অহাৰ পিছত বনাবা। হ'ব দেউতা, আজিৰ পৰা তেতিয়া দেৰিকৈ বনাম। ময়ো ৰৈয়ে আছোঁ আপোনাৰ লগত চাহ খাম খাম বুলি। আৰু ইহঁত দুইজনী আপোনাক বিচাৰি ফুৰিছিল ক'ত আছে বুলি ভাবি। ইহঁত দুইজনী ক'ত গ'ল এতিয়া? ছোৱালী দুজনী বৰ মৰম লগা অ'। তাহাঁত দুজনীক লগ পোৱাৰ পৰা মোৰ মনটোও আজিকালি ভাল লাগি থাকে। দেউতা, আপোনাৰ আগফাল পাছফাল গোটেইখন গছপাতেৰে ভৰ্তি হৈ আছিল। ৰাতিপুৱা দুইজনী উঠি ঘৰ দুৱাৰ চাফ চিকুণ কৰি চোতাল চাফ কৰিছে, কিমান কি যে কৰি ফুৰিছে। এইখন নিজৰ ঘৰ হিচাপে পাই বৰ ভাল পাইছে দুইজনীয়ে মনতে। সিহঁত দুইজনীয়ে এইবোৰ কৰিব নালাগে নহয়। মই মাজে মাজে কাম কৰা মানুহ মাতি মাতি চাফা কৰোঁ। এইকেইদিন মোৰ গাটো ভাল লাগি নথকাৰ বাবেই মানুহ মাতিব পৰা নাছিলোঁ। পিছে বোৱাৰী, কথা এটা কওঁ তোমাক, সিহঁত দুইজনী এতিয়া পঢ়া শুনা কৰাৰ বয়স। দুইজনীকে স্কুললৈ পঠাব লাগে নহয়। তাহাঁতক তুমি স্কুললৈ পঠোৱাৰ ব্যৱস্থা কৰা। সিহঁতৰ কাৰণে যিমান টকা খৰচ কৰিব লাগে মই কৰিম। সিহঁত দুজনী মানুহ হ'বই লাগিব। কিন্তু দেউতা। কোনো কিন্তু নাই। মইতো তোমাক বোৱাৰী বুলি মাতিছোঁ। গতিকে তুমি যদি মোৰ নিজৰ বোৱাৰী হয়, সেই ছোৱালী দুজনী মোৰ নাতি হ'ব। সিহঁত দুজনীক মই পঢ়ুৱাবই লাগিব। আৰু এটা কথা শুনাচোন, মানুহৰ দিন সদায় একেই নাযায়। তোমাৰ মানুহজনে এদিন নিশ্চয় তেওঁ নিজৰ ভুল বুজি পাব, আৰু তেতিয়া তোমালোকক বিচাৰি আহিব। আৰু সি বিচাৰি নহালৈকে তোমালোক ইয়াতেই থাকিব লাগিব। হ'ব দেউতা, আপোনাৰ দৰে যে মানুহ এজন লগ পাম সেই কথা ভাবিবই পৰা নাছিলোঁ। সেইবোৰ ভাবি নাথাকিবা, মোৰো ভাল লাগিছে এতিয়া। মই বৰ অকলশৰীয়া আছিলোঁ। মাজে মাজে গাটো বৰ বেয়া হয়। নিজৰতো ল'ৰা ছোৱালী নায়েই, গতিকে মোকনো কোনে চাব। এতিয়া তোমালোক আহিলা যেতিয়া মোৰো চিন্তা নাই। এই ঘৰ দুৱাৰ মাটি বাৰী মই কাৰোবাক দান দিম বুলিহে ভাবি আছিলোঁ। এতিয়া সেইবোৰ নকৰোঁ আৰু। এইবোৰ এতিয়া চুনু আৰু মনুৰ নামতেই মই লিখি দিম সকলোবোৰ। দেউতা, আপুনি আমাৰ কাৰণে ইমানখিনি কৰিব বিচাৰিছে, আপুনি বৰ ভাল মানুহ দেউতা। এইবোৰ ইহঁত দুজনীৰ নামত লিখি দিছে বুলি গম পালে মোৰ শাহুমা আৰু মানুহজন আকৌ আহিব ইয়ালৈ। সিহঁত বৰ লোভীয়া মানুহ। সিহঁত ইয়ালৈ আহিলে এইবাৰ মই কথা পাতিম সিহঁতৰ লগত। সিহঁতৰ মনৰ অন্ধবিশ্বাসবোৰ আঁতৰাব লাগিব। আৰু মোৰ নাতি দুজনীৰ কাৰণে মই এইখিনি কৰিবই লাগিব। যোৱা সিহঁত দুজনীক কোৱাগৈ স্কুললৈ ওলাবলৈ। আজি মই থৈ আহিম সিহঁতক স্কুলত। হ'ব দেউতা, মই এতিয়াই ক'মগৈ সিহঁত দুজনীক। আপুনি ইয়াতেই বহক তেতিয়া, মই আপোনাৰ কাৰণে চাহ কৰি আনোগৈ। অঁ ককা, আমি নাহোঁতে তুমি ইমান ডাঙৰ ঘৰটোত অকলেই থাকা নেকি? অঁ মনু, অকলেই থাকোঁ। আৰুনো কাক পাবা আৰু। আগতে আইতাৰ আছিল, তেওঁৰ লগতেই থাকোঁ। তেওঁ গুচি গ'ল, ভগৱানে তেওঁকো লৈ গ'ল। অকলে অকলেই থাকোঁ ইমান ডাঙৰ ঘৰটোত। এতিয়া আৰু সেইবোৰ চিন্তা নাই। তোমালোক আহিলা নহয়, গতিকে তোমালোকৰ লগত থাকি মোৰ কিমান যে ভাল লাগিছে। তুমি বৰ ভাল ককা। আমাৰ নিজৰ আইতা থকাৰ পিছতো আমাক মৰম কৰা নাছিল, কিন্তু তোমাক লগ পোৱা আমাৰ কিমান দিন হৈছে ন। তুমি ইমান মৰম কৰা আমাক, বৰ ভাল লাগে তোমাৰ লগত থাকি। কিয় মৰম নকৰিম? তোমালোক দুয়োজনী মোৰ মৰমৰ নাতি, সেইকাৰণে ইমান মৰম কৰোঁ। মোৰ এই ঘৰ দুৱাৰ সা সম্পত্তি মই সমানে দুভাগ কৰি তোমালোক দুজনীৰ নামত লিখি দিম। এইখিনি লৈয়ে তোমালোক ভৱিষ্যতটো থাকিব পাৰিবা। আৰু এটা কথা শুনাচোন, দুয়োজনীয়ে কিন্তু ভালদৰে পঢ়িব লাগিব। বহুত ডাঙৰ মানুহ হ'ব লাগিব। হ'ব ককা, আমি দুজনীয়ে বহুত ভালকৈ পঢ়িছোঁ। ইমান ডাঙৰ স্কুলত নাম লগাই দিছে আমাক। অঁ, সেইবোৰ স্কুলত পঢ়িলেহে ডাঙৰ মানুহ হ'ব পাৰিবা। দুইজনীয়ে সেয়ে বহুত ভালকৈ পঢ়িবা। আৰু এই স্কুলৰ পৰা পাছ কৰি ওলোৱাৰ পিছত যে মই ডাঙৰ কলেজত পঢ়াম তোমালোক দুইজনীকে। ঠিক আছে ককা, আমি বহুত ভালদৰে পঢ়িম। ব'লা এতিয়া ভিতৰলৈ যাওঁ। মুনুৱে চাগে কি কৰি আছে ঠিক নাই নহয়, তাইৰ ওচৰলৈ যাওঁচোন। অঁ ককা, ব'লা। ভণ্টি, তই যে আজি খোজে কাঢ়িব পৰা নাই। দেৰি হ'লে ককা আৰু মায়ে চিন্তা কৰি থাকিব, জাননে নাই? মোৰ বৰ ভাগৰ লাগিছে আজি। কেতিয়াকৈ ঘৰ পামগৈ জানো বা। পামগৈ আৰু ৰ। পিছে কথা এটা শুনচোন, আমি যে এছআই চাকৰিৰ বাবে যে অনলাইন কৰিছিলোঁ, সেইটো আৰু দুদিন পাছতেই পৰীক্ষা হ'ব নহয়, তই গম পাইছনে নাই? কি, ইমান সোনকালে পৰীক্ষা হ'ব? পৰীক্ষা পিছে ক'ত হ'ব? পৰীক্ষা গুৱাহাটীত হ'ব। আমি কাইলৈ ৰাতিয়ে গুৱাহাটীলৈ যাব লাগিব। সেয়া ঘৰলৈ সোনকালে যাওঁ ব'ল। মা আৰু ককাক কথাবোৰ ক'ব লাগিব, আৰু আমি পৰীক্ষা দি একেবাৰে ৰিজাল্ট লৈ তাৰপিছতহে ঘৰলৈ আহিম। আৰু ভালদৰে পৰীক্ষা দিলে নিশ্চয় পাছ কৰিম আৰু আমি চাকৰি পাম তেতিয়া। ঠিক আছে, আহ তেতিয়া সোনকালে যাওঁ। আকৌ কাপোৰ কানি পেক কৰি মেলি কিমান যে কাম আছে। বল বল। এই দুজনী চুনু আৰু মুনু নহয়নে? ইহঁতে কলেজৰ পৰা আহিছে যে, ইহঁতক কোনে পঢ়াইছে? আৰু ইমান ভাল ঘৰৰ ছোৱালীৰ দৰে আছে সিহঁত দুজনী। মই ইহঁতক নজৰ দিব লাগিব, ক'ত থাকে সিহঁত ঠিক নাই। জুনু তাৰমানে আকৌ বেলেগ কাৰোবাৰ লগত বিয়া হ'ল নেকি? নহ'লে ইমান ধনী ঘৰৰ ছোৱালীৰ দৰে এই দুজনী কেনেকৈ থাকিব? মই ইহঁতৰ পিছে পিছে যাওঁ আজি। বোৱাৰী, চুনু আৰু মুনু আজি কলেজৰ পৰা আহি পোৱাই নাই নেকি? ইমান দেৰি কৰিছেনে সিহঁতে? অঁ দেউতা, ময়ো ভাবিছোঁ কথাটো। আনকালেতো সিহঁতৰ ইমান দেৰি নহয়, চিন্তাই হৈ গৈছে মোৰ। কিনো কৰি থাকে জানো ছোৱালী দুজনীয়ে। ক'ৰবাত সোমাইছে চাগে কিবা বজাৰ চজাৰ কৰিবলৈ। আহিব ৰ'বা। আপুনি মৰম কৰি কৰিয়ে সিহঁত দুজনী কেনেকুৱা কৰিছে। আগতে মোলৈ বহুত ভয় কৰে, এতিয়া লাহে লাহে ভয়ে নকৰা হৈছে। মৰম কৰোঁ আৰু অ', কিমান মৰম লগা দুজনী ছোৱালী চোৱাচোন। কিয় মৰম নকৰিম বাৰু, আহি পাব ৰ'বা। সিহঁতে একো বেয়া কাম নকৰে নহয় ক'তো। ককা মা, কি কৰি আছা তোমালোকে? আমাৰ আজি দেৰিয়ে হ'ল অকণমান অহা। আমি চিন্তাহে কৰি আছোঁ কিয় ইমান দেৰি হৈছে। ক'ত গৈছিলানো দুইজনী? মা, আমি SI চাকৰিৰ বাবে অনলাইন কৰি থৈছিলোঁ বা আৰু মই দুইজনীয়ে। সেয়ে পৰহিলে এক্সাম হ'ব যে, খবৰটো পাই আমি কম্পিউটাৰ দোকানলৈ গ'লোঁ। আকৌ কিছুমান কাগজ পত্ৰ উলিয়াব লাগে যে, সেইখিনি কৰি অহাৰ কাৰণেই দেৰি হ'ল। কি, তোমালোক দুইজনীয়ে সেইবোৰো কৰিব জনা হ'লা? মই ভাবিবই পৰা নাছিলোঁ মোৰ নাতি দুজনী যে ইমান ডাঙৰ হ'ল। অঁ ককা, কেৱল পঢ়িলেই নহয়, আজিকালি চাকৰি ওলাইয়ে থাকে। সেইবোৰত এপ্লাই কৰিলেহে আমি কিবা এটা কৰিব পাৰিম। পিছে আমাৰ পৰহিলে এক্সাম হ'বই ককা, কালিলৈ আমি গুৱাহাটীলৈ যাব লাগিব। কিন্তু তোমালোক দুজনী অকলে কেনেকৈ যাবা? একো নহয়, যাবা। মোৰ পুৰণি বন্ধু এজন আছে, তেওঁক মই ফোন কৰি দিম। তেতিয়া তেওঁ ঘৰতে থাকি পৰীক্ষা দি গুচি আহিব পাৰিবা। আমি দুদিনমান থাকিম ককা। আমি গুৱাহাটী দেখাই নাই নহয়, বা আৰু মই অলপ ফুৰিম। আৰু এইবোৰৰ ৰিজাল্ট সোনকালেই দিব, আমি ৰিজাল্ট লৈহে আহিম আৰু। ঠিক আছে, যাবা তেতিয়া। মই বন্ধুজনক কৈ দিম, তেওঁৰ ঘৰতে থাকিব পাৰিবা আৰু ৰিজাল্ট লৈ মেলি সোনকালে আহিবা। আৰু সদায় ফোন কৰি থাকিবা কিন্তু। হ'ব ককা। মা, আমাৰ কাপোৰ কানিবোৰ পেক কৰি দিবা তুমি। দুদিনমান থকাকৈ যোৱাৰ কথা নহয়। হ'ব দিয়া, মই সেই সকলোবোৰ কৰি দিম। এতিয়া ব'লা কিবা এটা খাই লোৱাগৈ। আকৌ তোমালোকে কলেজৰ পৰা আহি একো খোৱাই নাই নহয়। আহা মা, সোনকালেই দিয়াহি তুমি। যোৱা, কিবা এটা খাই লোৱাগৈ আৰু অলপ পঢ়া শুনাও কৰিবা। তেতিয়াহে আকৌ পৰীক্ষাটো ভালদৰে দিব পাৰিবা। ঠিক আছে ককা, আমি পৰীক্ষা ভালদৰে দিম। আমি পাছো কৰিম, চাকৰি পাম, তুমি চাবাচোন। মই জানো নহয় সেই কথা। মোৰ নাতি দুজনী যে পঢ়াত কিমান ভাল। এতিয়া যোৱা, দুইজনী মুখ দুখন শুকাই আহিছে, বৰ ভোক লাগি আহিছে চাগে। কিবা এটা খাই লোৱাগৈ, যোৱা। মদন, তই কি চিন্তা কৰি আছ? আৰু আজি কলৈকো ওলাই যাবলৈ নাই নেকি? মা, কালি মই চুনু আৰু মুনুক দেখিছিলোঁ। সিহঁত দুইজনী কলেজৰ পৰা আহিছে, কিন্তু ইয়াৰ পৰাতো আমি সিহঁতক খেদিয়ে দিলোঁ। সিহঁত দুজনী কলেজত পঢ়িবলৈ টকা ক'ত পাইছে মা? জুনু বেলেগ কাৰোবাৰ লগত বিয়া হ'ল নেকি আকৌ? কেনেকৈ জানিবিনো সেইজনীৰ কথা? বেলেগ কাৰোবাৰ লগত বিয়া হ'বও পাৰে। আৰু ক'ত কোনে পঢ়ে নপঢ়ে সেইবোৰতো মাথা মাৰি থাকিবলৈ দৰকাৰ নাই নহয়। সেইটো অৱশ্যে হয়, কিন্তু সিহঁতক পঢ়িবলৈ ইমান টকা কোনে দিছে সেই কথাটোহে মই জানিবলৈ বিচাৰিছিলোঁ। কালি সিহঁতৰ পাছে মই গৈ আছিলোঁ, কিন্তু মই ধৰাই পেলাব নোৱাৰিলোঁ নহয়। কেইদিনমান নজৰ দি থাক সিহঁতক, নিশ্চয় গম পাবি সেই কথা। মই কালিয়ে বহুত চেষ্টা কৰিছিলোঁ। ওচৰৰ দোকানী এজনকো সুধিলোঁ। দোকানীজনে ক'লে বোলে ছোৱালী দুজনী পঢ়াত বোলে বহুত ভাল, এতিয়া কিবা পৰীক্ষা দিবলৈ দূৰণিলৈ যাব হেনো সিহঁত। কিন্তু ক'ত থাকে সেই দোকানীজনে নাজানে কথাটো। এদিন সুধিলে মোক ক'ম বুলি কৈছে মা। বাৰু সেইবোৰ ক'লে গম পাবি নহয়। পিছে তই ঘৰলৈ যেন আজি একোৱেই নানিলি? আজি ৰাতি খাবলৈ চাউল এটাও নাই। অঁ, মই পাহৰিয়ে গৈছিলোঁ মা। কালিৰ পৰা এই কথাটোকে চিন্তা কৰোঁতে ঘৰৰ কথা পাহৰিয়ে থাকিছিলোঁ। ৰ, মই এতিয়াই দোকানৰ পৰা চাউল অলপ লৈ আহোঁগৈ। অঁ, সোনকালে যা তেতিয়া, মোৰ বৰ ভোকো লাগিছে। বোৱাৰী, চুনু আৰু মুনুৰ খবৰ কিবা পাইছানে? সিহঁতৰতো পৰীক্ষাটো কেতিয়াবাই শেষ হ'ল, ৰিজাল্টটো দিলে চাগে। ইহঁত দুজনী ঘৰলৈ কিয় ঘূৰি অহা নাই? ফোন কৰিছে নেকি তোমালৈ? অঁ দেউতা, আজি ৰাতিপুৱা ফোন কৰিছিল সিহঁত দুজনীয়ে। আজি ঘৰলৈ আহিব বোলে, সিহঁতৰ ৰিজাল্ট ভাল হৈছে নহয়। একেবাৰে চাকৰিত জইন কৰিহে আহিব। আপোনাক ক'বলৈ মোক মানা কৰিছিল। আপোনাক হেনো সিহঁতে সেইটো ছাৰপ্ৰাইজ দিম বুলি ভাবিছিল। দেখিছা সিহঁত দুজনীৰ কি কাম কৰিছে। মই কিমান চিন্তা কৰি আছোঁ, মোকেই ক'বলৈ মানা কৰিছে। কি যে হ'ব আৰু এই ছোৱালী দুজনী। কিমান সময়ত পামহি বুলি কৈছে বাৰু ঘৰত? সোনকালে পাবহি দেউতা, সিহঁতে মোক ফোন কৰোঁতে আহিবলৈ ওলাইছিলেই বোলে। আপোনাক খালি ক'বলৈ মানা কৰিছিল, আপুনি কিন্তু কৈ নিদিব আকৌ মই আপোনাক ক'লোঁ বুলি, নহ'লে মোক খঙেই কৰিবহি। হ'ব দিয়া, নকওঁ বাৰু, মই একো নজনা হৈয়ে থাকিম। ককা, আমি আহি গ'লোঁ। চোৱা আকৌ আমাক কেনেকুৱা লাগিছে। কি, তোমালোক দুইজনীয়ে তাৰমানে চাকৰি জইন কৰিও আহিলা। বৰ ধুনীয়া লাগিছে দেই দুইজনীকে দেখিবলৈ। চুনু, মুনু, সঁচাকৈ দেই আজিহে মোৰ মনটো ভাল লাগিছে। তোমালোকৰ দৰে ছোৱালী দুজনীৰ মাক হ'বলৈ পাই মই সঁচাকৈ নিজক বহুত ভাগ্যৱান যেন লাগিছে। বহুত গৌৰৱ কৰিব পাৰিছোঁ তোমালোকক লৈ। দেউতাই এদিন খুব হাঁহিছিল মই ল'ৰা সন্তান জন্ম দিব নোৱাৰাৰ বাবে, কিন্তু তোমালোক দুইজনীয়েতো ল'ৰাৰ দৰে কৰি দেখুৱালা সকলোবোৰ। মা, তোমাকচোন এদিন আমি কৈছিলোঁৱেই আমি দুইজনী ছোৱালী বুলি। দেউতাই আমাক যেনেদৰে অৱহেলা কৰিছিল, এদিন দেউতাৰ সেই মনৰ ভুল ধাৰণা আঁতৰ হ'ব। আৰু ল'ৰা হোৱা হ'লেও চাগে ইমানখিনি কৰিব নোৱাৰিলেহেঁতেন আমি যিমান কৰিলোঁ। আৰু ককা, এইখিনি কেৱল তোমাৰ বাবেই সম্ভৱ হৈছে। হ'ব দিয়া, মোৰ নাতি দুজনীৰ কাৰণে মই এইখিনি কৰিবই লাগিব। আজি খুব ভাল লাগিছে মোৰ মনটো, বৰ ডাঙৰ পাৰ্টি হ'ব আজি। পিছে তোমালোকৰ চাকৰি ক'ত এতিয়া, গুৱাহাটীত হ'বনে আমাৰ ইয়াতে হ'ব? ককা, প্ৰথম আমি ইয়াতেই কৰিব লাগিব, আমাৰ ইয়াতে, তাৰপিছতহে বেলেগ কৰিবলৈ ট্ৰেন্সফাৰ হ'ব। হয় নেকি, বৰ ভাল কথা। তেতিয়াহ'লে মোৰ আকৌ মনটো বেয়াই লাগি আছিল তোমালোক দুইজনী দূৰণিলৈ গুচি যাবা বুলি। মইনো কাৰ লগত থাকিলোঁ হ'লে তেতিয়া। নাই নাই, নাযাওঁ ককা, তোমাক এৰি থৈ কিয় যাম। আমি ক'ৰবাত চাকৰি কৰিব লগা হ'লেও তোমাক আৰু মাক লগত লৈহে যাম। আমি দুজনী অকলে কেতিয়াও নাযাওঁ। এতিয়া ব'লা, কিবা কিবি এটা খাই ল'বা, কাপোৰ কানিবোৰ সলাই লোৱাকৈ ব'লা। ইমান দুখে কষ্টৰে আহিছা, কথা পাতি থাকিব নালাগে, ভিতৰলৈ ব'লা। অঁ আহা মা, আজি দিনটোহে অলপ আৰাম কৰিব পাৰিম আৰু। কালিলৈ পৰা আমাৰ ডিউটি আছে নহয়, কালিলৈ সোনকালে যাব লাগিব। হয় নেকি, কালিলৈ তেতিয়াহ'লে ময়ো যামচোন তোমালোকৰ লগত, এপাক চাই আহিমগৈ। ওলাবা ককা, তোমাক লৈ যাবলৈ পালে আমাৰ ভালেই লাগিব। সকলোৰে লগত তোমাক চিনাকি কৰি দিব লাগিব। এতিয়া তুমি বহা ককা, আমি অলপ ফ্ৰেছ হৈ লওঁগৈ। অঁ যোৱা যোৱা। মদন, এনেকৈ চিঞৰি আছিলি যে, কি হৈছে কচোন ক। মা, কি হ'ব আৰু, এই কেৰি বেগটোতে অলপ সোণৰ আ অলংকাৰ আছে, তই এইখিনি থৈ দেচোন যা। মই এঠাইৰ পৰা এইখিনি লৈ আহিছিলোঁ, কিন্তু মানুহে মোক পিছে পিছে খেদি আহিছে নহয় চোৰ চোৰ বুলি। পুলিচত দি দিলে নেকি তাৰো ঠিক নাই। আমাৰ ঘৰলৈ এতিয়া মানুহ আহিবও পাৰে, এইখিনি কিন্তু তই উলিয়াই নিদিবি। কি, তই মানে এইবোৰ ক'ৰবাৰ পৰা চুৰ কৰি আনিছ? কিন্তু পুলিচ আহি যদি তোক লৈ যায়, মই কাৰ লগত থাকিম? সেইবোৰ পিছত হ'ব, অলপ টকা দিব পাৰিলে ওলাই আহিব পাৰিম নহয়। তই এতিয়া বস্তুবোৰ ভালদৰে সামৰি থৈ যা। ঘৰত কোন আছে, অলপ ওলাই আহকচোন। অঁ আহিলে নেকি মানে পুলিচ? হয় চাগে মা, ভিতৰলৈ আহিলে ডাঙৰ কথা হ'ব। তই এইকেইটা সামৰি থৈ যা, এইকেইটা কিন্তু তই ভুলতো উলিয়াই নিদিবি। মই বহুত কষ্ট কৰি আনিছোঁ, মই বাহিৰলৈ ওলাই যাওঁ, তই চিন্তা কৰি নাথাকিবি। হ'ব দে, মই এইকেইটা সামৰি বাহিৰলৈ ওলাই গৈ আছোঁ, তই যা তেতিয়া। মেডাম, আমাৰ ঘৰৰ পৰা সোণৰ গহনাখিনি চুৰ কৰি অনা মানুহজন সেইজনেই হয়। এওক এৰেষ্ট কৰক মেডাম, এওঁ আগতো বহুত ঠাইত চুৰ কৰিছে। কি, এইজন মানুহেই চুৰ কৰি আনিছে আপোনাৰ ঘৰৰ পৰা বস্তুখিনি? তাৰ মানে তোমালোক দুইজনী চুনু আৰু মুনু নহয় জানো? মই তোমালোকৰ দেউতাৰ হওঁ, মোৰ লগত একো নকৰিবা, মই বস্তুখিনি ঘূৰাই দিম। অঁ আজি আপোনাৰ পৰিচয় ওলাই গ'ল, আপুনি যে আমাৰ দেউতাৰ হয় বুলি। কিন্তু আজি অতদিনে আপুনি ক'ত আছিল? আমি যেতিয়া সৰু হৈ আছিলোঁ, মায়ে দুজনীকৈ ছোৱালী জন্ম দিছে বুলি কিমান যে অত্যাচাৰ কৰিছিল মাৰ ওপৰত। আমাৰ দুজনীকো এজন দেউতাকৰ সঁচা মৰম আপুনি কোনোদিনেই নিদিলে। আজি কেনেকৈ ক'ব পাৰিলে আমাৰ দেউতাক হওঁ বুলি? তেনেকৈ নক'বাম মাজনী, আমাৰ ভুল হৈছিল, ক্ষমা কৰি দিয়া তোমালোকে। আপোনালোকে কৰা ভুলৰ কোনো ক্ষমা নাই। দুজনীকৈ সৰু ছোৱালীক লগত লৈ মানুহ এগৰাকী যেতিয়া ৰাতি ঘৰৰ পৰা ওলাই গৈছিল, ক'ত থাকিব কি কৰিব সেই সময়ত চিন্তা কৰিছিলনে? কিন্তু আমি এটা প্ৰতিজ্ঞা কৰি লৈছিলোঁ, আমি ছোৱালী হোৱাৰ বাবে আপোনালোকে আমাক যেনেকৈ অৱহেলা কৰিছিল, মাক যেনেকৈ অৱজ্ঞা কৰিছিল, সেইখিনি আপোনালোকক এদিন আমি দেখাই দিম যে ছোৱালীয়েও ল'ৰাৰ দৰে সকলোখিনি কৰিব পাৰে। আৰু আজি কৰি দেখালোঁ। চক সকলো মানুহে পৃথিৱীত বেয়া মানুহ নহয়, কিন্তু সিদিনা ৰাতিয়ে যেতিয়া আমাক উলিয়াই খেদি পঠিয়াইছিল, এজন বৃদ্ধ মানুহে লগ পাই আমাক লৈ গৈছিল। তেওঁ যি সা সম্পত্তি আছিল সকলো ভণ্টি আৰু মোৰ নামত লিখি দিছে। মোৰ মায়ে তাত আজি ৰাজৰানীৰ দৰে খাব পাৰিছে। যিজনী মানুহক আপুনি অৱজ্ঞা কৰি খেদি দিছিল, তেওঁক সেই বৃদ্ধ মানুহজনে নিজৰ বোৱাৰী হিচাপে গ্ৰহণ কৰিছিল জানেনে? সেইজন আমাৰ ককা। সেই ককাই আমাক পঢ়াই শুনাই আজি ইমানখিনি কৰিলে। মোৰ দেউতাই হওক বা মায়ে হওক বা যোনেই নহওক, ভুল কৰিলে শাস্তি পাবই লাগিব। গতিকে মোৰ দেউতা হ'লেও এওঁ শাস্তি পোৱাৰ যোগ্য, শাস্তি পাবই লাগিব তেওঁ। চুনু, মুনু, আজি মোৰ ভুল ভাগিল। ল'ৰা ছোৱালী সন্তান হ'লে সকলো সমানেই হয়, মই আজিহে সেইখিনি বুজি পাইছোঁ। মোক তোমালোকে ক্ষমা কৰি দিয়া, মোৰ অবিহনে মাৰ কি হ'ব? অঁ আপোনাৰ নিজৰ মাকৰ কাৰণে আজি চিন্তা হৈছে, কিন্তু আমাৰ কাৰণে চিন্তা হৈছিল নে? আৰু আইতা, এটা কথা কৈ থওঁ আপোনাক, সন্তানক মাক দেউতাকে মৰম কৰিব লাগে, কিন্তু সন্তানৰ ভৱিষ্যত ধ্বংস কৰি সন্তান নষ্ট হৈ যোৱাকৈ নহয়। আপুনি দেউতাৰ ভুল কোনোদিনেই দেখা নাছিল। দেউতাই ভুল কৰিলেও সেইখিনিকে শুদ্ধ বুলি ভাবি মোৰ মাৰ ওপৰত সদায় অত্যাচাৰ কৰি গৈছিল, কিন্তু আপোনাৰ মৰমে আপোনাৰ সন্তান অৰ্থাৎ আমাৰ দেউতাৰ ভৱিষ্যত ধ্বংস কৰি দিলে। এজন চোৰ হ'ল দেউতা। আজি ক'বলৈ লাজ লাগিছে, সেই সকলোখিনি কেৱল আপোনাৰ বাবেই হ'ল। সন্তানক এনেকৈ মৰম নকৰিব যি মৰমে সন্তানৰ ভৱিষ্যত ধ্বংস কৰে। মোৰ ভুল হৈছিল অ' মাজনী, ক্ষমা কৰি দিয়া তোমালোকে। মোৰ ল'ৰাটোৱে ভুল কৰিছে, সি আইনৰ চকুত দুখী, গতিকে তাক শাস্তি দিয়া। আজি আৰু মই তাৰ ভুলবোৰ ঢাকি ৰাখিবলৈ চেষ্টা নকৰোঁ। ভাল লাগিল আপোনাৰ কথাষাৰ শুনি। ভুল কৰিলে শাস্তি পাবই লাগিব, সি মাকেই হওক বা দেউতাকেই হওক বা ককাই ভাই যিয়েই নহওক। গতিকে দেউতা, তুমি তোমাৰ শাস্তি পাবই লাগিব। তুমি বলা এতিয়া। যা বোপাই, দুখ নকৰিবি, মই এনেকৈয়ে থাকিম। চিন্তা কৰি নাথাকিবি, ইয়াৰ পিছত যাতে তই ভাল হ'ব পাৰ তাৰ বাবে চেষ্টা কৰিবি। মা, তই দুখ কৰি নাথাকিবি। মই ভুল কৰিছোঁ যে তাৰ শাস্তি মই গ্ৰহণ কৰিবই লাগিব। চাচোন, যি দুজনী ছোৱালীক মই অৱহেলা কৰি ঘৰৰ পৰা খেদি পঠাইছিলোঁ, আজি সিহঁত দুইজনীয়ে মোক এনেকৈ শাস্তি দিবলৈ আহিছে। মা, মোৰ ভাগ্যখন চাচোন। মোৰ ছোৱালী দুজনীক লৈ আজি মই বৰ গৌৰৱ অনুভৱ কৰিছোঁ। তই দুখ নকৰিবি, তই থাক, মই গৈ থাকোঁ। বলক বলক, আমাৰ দেৰি হৈছে। আমাৰ টাইমবোৰ এনেকৈ খৰচ কৰি নাথাকিব। এতিয়া আৰু এইবোৰ আৱেগিক কথা পাতি থকাৰ সময় নহয়, বলক। বোৱাৰী, তুমি বহুত সময়ৰ পৰা এনেকৈ ৰাস্তাত ৰৈ কিবা চাই আছা। কি চাই আছা বোৱাৰী? কিবা হৈছে নেকি ক'ৰবাত? নাই দেউতা, মোৰ চুনু আৰু মনুক লৈহে চিন্তা হৈছে। দুপৰীয়া ভাত বাঢ়ি থোৱাতেই থাকিল সিহঁতলৈ। ভাত নাখালেই নহয়, দুইজনী ওলাই গুচিয়ে গ'ল কিবা ইমাৰ্জেঞ্চি কাম আছে বুলি। ক'ত কি হৈছে ঠিক নাই, বৰ ভয় লাগিছে। তুমি যে আৰু বোৱাৰী, সিহঁতৰ চাকৰিবোৰেই তেনেকুৱা। গতিকে সিহঁতে মুখৰ আগৰ ভাতো এৰি থৈ কেতিয়াবা যাবলগীয়া হ'ব পাৰে। আৰু ওচৰতেহে থাকিব, ক'ৰবাত আহিব নিশ্চয়, চিন্তা নকৰিবা। হ'লেও দেউতা, বৰ ভয় লাগে অ' ঘৰলৈ ঘূৰি নহালৈকে। ভাতকেইটাও খাই যাবলৈ নাপালা দুইজনীয়ে, চাওকচোন। মা, ককা, তোমালোকে আকৌ ৰাস্তাত কি কৰি আছা? তোমালোকেলৈকে বাট চাই আছিলোঁ অ'। বাঢ়ি থোৱা ভাতকেইটাও দুইজনীয়ে খাবলৈ নাপালা। ক'ত বা কি কাম ওলাইছে, ঘূৰি নহালৈকে মোৰ বৰ চিন্তা হৈ থাকে নহয়। অঁ মাজনী, তোমালোক দুইজনীলৈকে বোৱাৰীয়ে এনেকৈ বাট চাই ৰাস্তাতে ৰৈ থকা দেখি ময়ো আগবাঢ়ি আহিছোঁ। ক'ৰবাত কিজানি কিবা হৈছে এইবাৰ। পিছে আজিনো ইমান ইমাৰ্জেঞ্চি কি কাম ওলালে? নক'বা আৰু ককা, আজি এজন চোৰক ধৰিবলৈ আমি পাছে পাছে খেদি খেদি গৈ ধৰিলোগৈ। আৰু চোৰজন পিছে কোন জানানে নাই? অঁ, তোমালোকে আজি মানে চোৰ ধৰিবলৈ গৈছিলা। ক'ৰ হয় বা সেইজন? মা, কথাষাৰ শুনি কিন্তু তুমি দুখ নকৰিবা দেই। সেই চোৰটো হৈছে আমাৰ দেউতা। মানুহ এঘৰৰ পৰা সোণৰ গহনা চুৰ কৰি লৈ গৈছিল। আমিও পাছে পাছে খেদি গ'লোঁ। প্ৰথমতে গম পোৱা নাছিলোঁ, পিছতহে গম পালোঁ সেইজন দেউতা বুলি। তেওঁক ধৰি থানাত থৈ আহিছোঁ। মা, কি তেওঁ চুৰ কৰিছে? ইমান বেয়া হৈ যাব পাৰিলেনে তেওঁ? তোমালোকে কিয় ক্ষমা কৰি নিদিলা তেওঁ? মা, তুমি এইবোৰ কি কৈছা? আমি চাকৰি কৰিছোঁ মা, নিজৰ কাম আমি সদায় ভালদৰে কৰিবই লাগিব। দেউতাই হওক বা মায়ে হওক, ভুল কৰিলে আইনৰ চকুত দুখী আৰু শাস্তি পাবই লাগিব মা। আৰু দেউতাই যিটো চুৰ কৰিছে, গতিকে তেওঁ শাস্তি পাবই লাগিব। তুমি এনেকৈ কিয় কৈছা? তোমালোকে ঠিক কথাই কৈছা। তোমালোকে নিজৰ কাম সদায় ভালদৰে কৰি যাবা। আপোন পৰ সেইবোৰ বিচাৰ নকৰিবা। দুখীক সদায় দুখী বুলি ক'বলৈ শিকিবা। অঁ ককা, ইমান দিনে তুমি আমাক যেনেকৈ শিক্ষা দি আহিছা, আমি তেনেকৈ সকলোবোৰ কৰিছোঁ। ইচ্ছা কৰা হ'লে দেউতাক আমি ৰেহাই দিব পাৰিলোহেঁতেন, কিন্তু নিদিওঁ। তেওঁ চুৰ কৰিছে, তেওঁ শাস্তি পাবই লাগিব আৰু তেওঁ নিজৰ ভুল শুধৰাবই লাগিব। সেইবাবে দেউতাক ধৰি থানাত থৈ আহিছোঁ। আৰু আজি আইতাকো আমি বহুত কথাই শুনাই থৈ আহিছোঁ। আৰু মা, দেউতাক আৰু আইতাক কিছুমান কথা আজি কৈ থৈ আহিছোঁ। তুমি দুজনীকৈ কন্যা সন্তান জন্ম দিয়াৰ বাবে ঘৰৰ পৰা খেদি পঠালে তোমাক। আমাকো এনেকৈ অৱহেলা কৰিলে, কিন্তু আমি অৱহেলা যোগ্য হয় নে নহয় আজি প্ৰমাণ কৰি দেখুৱালোঁ। আমিও যে ল'ৰাৰ দৰে সকলোখিনি কৰিব পাৰোঁ, সেয়া দেউতাক কৈ থৈ আহিছোঁ মা। আইতাকো কৈ থৈ আহিছোঁ সেইবোৰ কথা। হ'ব দিয়া, ভালেই কৰিলা। পিছে এতিয়া আইতা কাৰ লগত থাকিব মাজনী? হাজাৰ ভুল কৰিলেও তেওঁ বৃদ্ধ মানুহ নহয় জানো, অকলে কেনেকৈ থাকিব? কিয় আইতাক লগত লৈ নাহিলা ইয়ালৈ? মা, তোমাক ইমানখিনি কষ্ট আৰু শাস্তি দিয়াৰ পিছতো তুমি তেনেকৈ ভাবিব পাৰিছা যে? মাজনী, ভুল সকলোৰে জীৱনতেই থাকে, কিন্তু ভুলবোৰক শুধৰাই ক্ষমা কৰি দিব পৰাটো মানুহৰ এটা ডাঙৰ গুণ। আইতা আৰু দেউতাৰে এতিয়া নিজৰ ভুল যেতিয়া বুজি পাইছে, তেওঁলোকক আমি ক্ষমা কৰি দিয়াত আপত্তি কিহৰ? তুমি ঠিকেই কৈছা বোৱাৰী, মানুহক ক্ষমা কৰি দিব লাগে। ক্ষমাও মানুহৰ এটা ডাঙৰ গুণ। তুমি যোৱা নহ'লে, তোমাৰ শাহুমাক ইয়ালৈকে লৈ আহাগে, ইয়াতেই থাকিব আৰু তেওঁ। মা, তোমাৰ যদি আইতাৰ কাৰণে ইমান চিন্তা হৈছে, তেতিয়াহ'লে তুমিয়ে যোৱা, আইতাক ইয়ালৈ লৈ আহাগে। আমাৰো কোনো আপত্তি নাই। হ'ব দিয়া, তেতিয়া মই এতিয়াই যাওঁ, তেওঁক ইয়ালৈকে লৈ আহোঁগৈ। দেউতা, ইহঁত দুজনীকে আপুনি চাব, আপোনালোক ভিতৰলৈ যাওঁগৈ। তেতিয়া মই আছোঁ নহয়, এইবোৰ চিন্তা কৰিব নালাগে, তুমি যোৱা। জুনু, তুমি আহিছা। আমি তোমাক ঘৰৰ পৰা খেদি উলিয়াই দিয়াৰ পিছত আজি আমাৰ অৱস্থাটো চোৱাচোন। ল'ৰাটো চোৰ হ'লগৈ, মৰম কৰোঁতে কৰোঁতে সি একেবাৰে ধ্বংস হৈ গ'ল। যি দুজনী ছোৱালীক তুমি কন্যা সন্তান জন্ম দিছা বুলি ঘৰৰ পৰা খেদি দিছিলোঁ, সেই দুজনী ছোৱালীয়ে আজি তাক ধৰি দিছেহি। বৰ লাজ পাইছোঁ আজি, বৰ বেয়া লাগিছে মনটো। মা, এনেকৈ দুখ নকৰিব। ভুল সকলো মানুহৰে জীৱনতেই থাকে। এতিয়া নিজৰ যেতিয়া ভুলবোৰ উপলব্ধি কৰিব পাৰিছে আৰু নিজকে শুধৰাই জীৱনটো ভালদৰে আগবঢ়াই নিবলৈ চেষ্টা কৰক। মই আপোনাক ইয়াৰ পৰা নিবলৈহে আহিছোঁ। কিন্তু তোমাক ইমানখিনি কষ্ট দিয়াৰ পিছতো আজি মোৰ কাৰণে তুমি ইমান চিন্তা কৰিছা? অঁ মা, কৰিবই লাগিব। আপুনি মোৰ শাহুমা নহয় জানো? আপোনাৰ কথা আমি চিন্তা নকৰিলে কোনে কৰিব? আপুনি ভুল কৰিছিল বুলি জানি মই জানো সেই একেটা ভুলকে কৰিব পাৰোঁ? কেতিয়াও নোৱাৰোঁ মা। আপোনালোকে খেদি দিয়াৰ পিছত যিঘৰ মানুহৰ আশ্ৰয় লৈছিলোঁ, দেউতাজন বৰ ভাল মানুহ মা। তেওঁ মোক নিজৰ বোৱাৰীৰ দৰে মৰম কৰে, ছোৱালী দুজনীক নিজৰ নাতিৰ দৰে মৰম কৰে, আৰু তেওঁৱেই সিহঁত দুজনীক পঢ়াই শুনাই ইমানখিনিলৈকে কৰিছে। আৰু তেওঁৰ যি সা সম্পত্তি আছিল সকলোখিনি দুইজনী ছোৱালীৰ নামতহে লিখি দিছে মা। আৰু এখেতক আজি পুলিচে ধৰি নিলে বুলি জনাৰ পিছত তেওঁৱেই পঠাই দিছে মোক আপোনাক লৈ যাবলৈ। ব'লক মা, যাম। বোৱাৰী, এতিয়া নহ'লে মোক কোনে চাব? তোমাৰ লগতেই যাব লাগিব। তুমি ক্ষমা কৰি দিবা আমাক। ছোৱালী দুজনী ডাঙৰ মানুহ হ'ল, বৰ ভাল লাগিছে মনটো। মা, সন্তানক মৰম কৰিব লাগে, কিন্তু সন্তান ধ্বংস হৈ যোৱাকৈ নহয়। সন্তানৰ ভৱিষ্যত উজ্জ্বল কৰিহে মৰম কৰিব লাগে। আপোনাৰ ভুল সেইখিনিতে আছিল। আজি আপোনাক কৈছোঁ আৰু বেয়া নাপাব। ছোৱালী দুজনী এই সফলতা দেখি মোৰো ভাল লাগিছে। আহক এতিয়া ঘৰলৈ যাওঁ, আগৰ কথাবোৰ আৰু ভাবি নাথাকিব। আৰু এটা কথা কওঁ মা, ল'ৰা আৰু ছোৱালীৰ মাজত পাৰ্থক্য বিচাৰ নকৰিব। ভগৱানে যে আমাক দুজনীকৈ হ'লেও ছোৱালী দিছে, আমি যে সন্তানৰ মুখ দেখিছোঁ, সেয়াই আমাৰ বাবে বহুত সুখ। ল'ৰাই হওক বা ছোৱালীয়ে হওক, সন্তান সকলোৰে মৰমৰ মা। এনেকৈ আৰু পাৰ্থক্য বিচাৰ নকৰিব। নকৰোঁ বোৱাৰী, মই এতিয়া সকলোবোৰ বুজি পাইছোঁ। ছোৱালী হৈও সিহঁতে যিমানখিনি কৰিব পাৰিছে, ল'ৰা হ'লেও হয়তো নোৱাৰিলেহেঁতেন। সিহঁতৰ মাজতো জেদ হৈ গৈছিল চাগে, যে আমি ছোৱালী বুলি অৱহেলা কৰিছিলোঁ যে, সেইকাৰণে সিহঁত আজি সফল হ'ল। ভাল লাগিছে মোৰ মনটো। এতিয়াৰ পৰা আৰু এইবোৰ পাৰ্থক্য কেতিয়াও নিবিচাৰোঁ। আনকো ক'মহে মই সেই কথা। হ'ব মা, আহক এতিয়া আমি ঘৰলৈ যাওঁগৈ। এখেতকো থানাৰ পৰা উলিয়াই অনাৰ ব্যৱস্থাটো কৰিব লাগিব। তেওঁকো নিজৰ ভুলবোৰ শুধৰাবলৈ ক'ব লাগিব মা। তেওঁৰ অবিহনে আমাৰ জীৱনটো আধৰুৱা। তোমালোকে যি ভাল দেখা কৰিবা আৰু। ছোৱালী দুজনীয়ে দেউতাকৰ মৰম নোপোৱাকৈ ডাঙৰ হ'ল। এতিয়া যদি সি তেনেকৈ ভাল হ'ব পাৰে, নিশ্চয় সিহঁত দুজনীও দেউতাকৰ মৰম পাব। ব'লা আমি যাওঁ, তাৰ কাৰণে কিবা এটা ব্যৱস্থা কৰোঁগৈ। ঠিক আছে, আহক মা।